ময়ে কংগ্রেসৰ স্থায়ী সভানেত্রী বিসম্বাদী কংগ্রেস নেতাক পরোক্ষভাবে সক্রিয় নিদি এই হুঙ্কার সোনিয়া গান্ধীর লগতে কংগ্রেসৰ ওয়ার্কিং কমিটির বৈঠকত দলৰ আভ্যন্তরীণ কথা সংবাদ মাধ্যমত নকবলৈ সকিয়াই দিলে কংগ্রেসৰ সভানেত্রীগৰাকীয়ে। কংগ্রেস দলৰ ময়েই পূর্ণকালীন সভানেত্রী, মোৰ সৈতে পোনপটীয়াকৈ কথা পাত, মোৰলৈ বাৰ্তা প্ৰেৰণ কৰিবলৈ সংবাদ মাধ্যমৰ ওচৰলৈ নাযাব। শনিবাৰে নতুন দিল্লীত অনুষ্ঠিত হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ ৱৰ্কিং কমিটীৰ বৈঠকত জ্যেষ্ঠ কংগ্ৰেছীলৈ স্পষ্ট বাৰ্তা প্ৰেৰণ কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধীৰ। যিকোনো অভিযোগ পোনে পোনে নিসংকোচে কোৱাৰ আহ্বান জনোৱাৰ লগতে সংবাদ মাধ্যমত দলৰ সামূহিক সিদ্ধান্তসমূহ অৱগত কৰিবলৈ নিৰ্দেশ দিয়ে ছোনিয়াই। শনিবাৰৰ বৈঠকত নিজৰ ভাষণত ছোনিয়া গান্ধীয়ে স্পষ্টকৈ কয়, সকলো ক্ষেত্ৰতে মই মনমোহন সিং আৰু ৰাহুল গান্ধীৰে আলোচনা কৰোঁ, সমভাৱাপন্ন দলৰে আলোচনাত মিলিত হৈ ঐক্যবদ্ধ যুঁজ দিওঁ। কংগ্ৰেছ সভানেত্ৰীগৰাকীয়ে দলটোৰ যুৱনেতাসমূহক ভূয়সী প্ৰশংসা কৰে। তেওঁ কয়, দলৰ নীতি আৰু কাৰ্যক্ৰমণিকাসমূহ ৰাইজৰ মাজলৈ লৈ যোৱাত কংগ্ৰেছৰ যুৱ নেতৃত্বই অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে। শনিবাৰৰ চি ডাব্লিউ চি বৈঠকত কংগ্ৰেছৰ অধ্যক্ষৰ নিৰ্বাচনৰ তাৰিখ সন্দৰ্ভতো সিদ্ধান্ত গ্ৰহণ কৰা হয়। 2019 চনৰ সাধাৰণ নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয়ৰ পিছত তেতিয়াৰ সভাপতি ৰাহুল গান্ধীৰ পদত্যাগৰ পিছত ছোনিয়া গান্ধীয়ে অন্তৱৰ্তীকালীন সভানেত্ৰীৰ দায়িত্ব লৈছিল। অধ্যক্ষৰ নিৰ্বাচন অহা বছৰৰ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব বুলি সূত্ৰত প্ৰকাশ পাইছে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। নিশা দেৰগাঁৱত ভয়ংকৰ আক্ৰমণৰ ঘটনা। দেৰগাঁৱৰ ৰাহুল বৰঠাকুৰ নামৰ এজন যুৱকে নিশা দিছৈ তিনিআলিৰ দিশৰ পৰা আহি থাকোঁতে ইছলামনগৰত পাঁচজনীয়া দুৰ্বৃত্তৰ দলে চোকা অস্ত্ৰৰে আক্ৰমণ চলায়। স্থানীয় লোকৰ তৎপৰতাত কথমপি প্ৰাণ ৰক্ষা পৰে যুৱকজনক। ঘটনাস্থলীৰ পৰা যুৱকজনক উদ্ধাৰ কৰি ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় দেৰগাঁৱৰ সামূহিক চিকিৎসালয়ত। নটাকৈ চিলাই পৰা যুৱকজনৰ মূৰত আঘাতৰ চিন স্পষ্ট। নিশাই ভুক্তভোগীয়ে দেৰগাঁও থানাত এই ঘটনা সন্দৰ্ভত এজাহাৰো দাখিল কৰিছে। উদ্বেগজনক খবৰ। দেৰগাঁৱৰ পৰা আহিছে খবৰটো, এক আক্ৰমণৰ ঘটনাৰ খবৰ। দেৰগাঁৱৰ ৰাহুল বৰঠাকুৰ নামৰ এজন যুৱকক নিশা দিছৈ তিনিআলিৰ দিশৰ পৰা আহি থাকোঁতে ইছলামনগৰত পাঁচজনীয়া দুৰ্বৃত্তৰ দলে চোকা অস্ত্ৰৰে আক্ৰমণ চলায়। স্থানীয় লোকৰ তৎপৰতাত কথমতে প্ৰাণ ৰক্ষা পৰে যুৱকজনক। ঘটনাস্থলীৰ পৰা যুৱকজনক উদ্ধাৰ কৰি ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় দেৰগাঁৱৰ সামূহিক চিকিৎসালয়ত। নটাকৈ চিলাই পৰিছে যুৱকজনৰ মূৰত আৰু আঘাতৰ চিন স্পষ্ট। নিশাই ভুক্তভোগীয়ে দেৰগাঁও থানাত এখন ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰি থৈছে। ধেমাজি গাঁৱত মোৰ চুচুবাৰী, ধেমাজি গাঁৱত কবৈত গাঁৱত মোৰ চুচুবাৰী ঘৰ। তাৰপৰা মই খানা চানা খাই আহি আছোঁ, তেনেকুৱাতে কি গ'ল, মিয়া পাঁচটা আছে এই পাপুনীয়েকৰ ভাড়াঘৰ, পাপুনীয়েকৰ ভাড়াঘৰত নিয়া পাঁচটাই মোক কি কৰিলে, মোৰ ভাইটি বুলি ভাবি পেলাই মোক এটি উপজুপৰি প্ৰহাৰ কৰিছে। উপজুপৰি মানে কি কৈছে, এটাই ৰদ আনিছে, এটা দাহ আনিছে আৰু এটাই কাঠৰ বাটাম আনিছে। দাহ আনি সিহঁতি মোক উপযোগী প্ৰহাৰ কৰিছে। তাৰপিছত কৈছে বোলে ইয়াক মাৰিলোঁ, আজি ভাল লাগিলে মন কৰি এনেকৈ কৈছে মিয়াকেইটাই, এনেকৈ কৈছে ইয়াক আজিহে তোক বনাছ কৰিলোঁ, তই বোলে আগতে আমাৰ লগত কৰিছিলোঁ হেৰি, আজি তোক বোলে ৰোধ কৰি দিলোঁ, এনেকৈ বুলি কৈ পেলাই সি উপযোগী মোক কোৱা।